ক্লাছিফিকেশ্যনত বিশৃংখল ল'ৰাবোৰ। কবিতা পবিত্ৰ হাজৰিকাৰ, কবিতাৰ পাঠ উদয়ন গোস্বামীৰ। চুলিত কলপ নঘহা বিশৃংখল ল'ৰাবোৰ আৰু সিহঁতৰ বিসংগত আভূষণ দেখিলে পিঠি নিদিবা। সিহঁত প্ৰেমৰ খনিকৰ, অহং বনিজৰ ৰং নহয়। তুমি গাভৰু হোৱা খবৰটোৰ আগ ধৰি সিহঁতবোৰ পুৱতিৰ সেউতাত সেন্দুৰ সনা অপৰাহ্নৰ একোটা ভীম পলাশী ৰাগ। তোমাৰ অস্ত বিভূতিৰ ওলমা বাদুলিত ঐশ্বৰ্যৰ ভীমৰতী বিৰাগ নহয়। তুমিতো নাজানা, তুমি সুন্দৰী হোৱাৰ যিটো আমেজত সিহঁতক আওকাণ কৰা, তাৰ এটা নিৰ্দিষ্ট সোপানত তোমাক পালেই ন্যূনতম আগবাগ কৰি তোমাক দি থৈ যাব পাৰে সিহঁতে। তুমি নিৰুদ্দেশ হোৱাৰ ঠিকনাবোৰ তুমি তবধ মানিবা। মই জানো সিহঁতৰ বিসংগত জীৱনশৈলীত তোমাৰ মনলৈ আহিব এটা ৰিজনেবল ক্লাছিফিকেশ্যন, এটা বৈভৱ অপুষ্ট জাষ্টিফিকেশ্যন। বেকাকৈ চাই বিক্ষিপ্ত উঠ পকাই বিস্থাপিত কৰিব খুজিবা সিহঁতৰ ডিজাৰ্ভিং ৰিজাৰ্ভেশ্যন। প্ৰতিষ্ঠা কৰিবা ইও মোলৈ চাই লালসাত অভাৱ গুণগুণাই, মনৰ মাজতে চট ইচাত বিচাত উদ্ভট কিবা অসোপা কৰি পাতি পেলাব পাৰিবা আভিজাত্যৰ এখন মিনি এক্সিবিশ্যন। নহয়নে? নে মই কিবা মিছা কৈছো? সাৱধান কিন্তু, সিহঁতৰ চকুত ৰঞ্জন ৰশ্মি। তোমাৰ চাদৰৰ দুয়োপাৰ সিহঁতে পলকতে এক্সৰে কৰিব জানে, তোমাক নোসোধাকৈ। তুমি নজনাকৈ তোমাৰ বুকুত গজাল এটা মাৰি আঁৰি থৈ যাব পাৰে সিহঁতৰ চেঙেলী চোলা। যি সময়ৰ জোখত খল বলাব জানে। মই জানো তোমাৰ মনৰ হোলাটো এদিন ঘোলা পানী আহিবই। চকুত বোকা লাগি মনৰ নাচনী দৰিকণা জাকে ছাতি ফুটি কৰি নাচিবই। মোক কিন্তু তেতিয়া সিহঁতৰ কথা নুসুধিবা। বাঢ়নি ঘোলা পানীত মন পিছল শিঙি মাগুৰবোৰৰ যেতিয়া উজান উঠে, সিহঁত বৰশীত নুঠে, উঠিলেও খোচে পিন্ধে। সেই অনুকূল আশ্ৰয়ৰ প্ৰস্তাৱনাত জীৱনৰ সম্ভাৱনা। এনেকৈ বহু কিবা কিবি নভবাকৈ হেৰাই সুলভ মূল্যৰ দোকানত খোৰাকি বিচাৰি মনে সমাগমত অযথা ভৰভৰাই। তেতিয়া তুমি সিহঁতক দোষাৰোপ কৰিব নোৱাৰা। কিন্তু তুমি নৈ লৈ উভতি যাব নোখোজা সাগৰ বুলি নদীবোৰ নবও বুলি কওঁতে তোমালৈ কি কৰিব পাৰিলা? খবৰদাৰ, চুলিত কলপ নঘহা বিশৃংখল ল'ৰাবোৰ আৰু সিহঁতৰ বিসংগত আভূষণ দেখিলে পিঠি নিদিবা। সিহঁত তদ্ৰূপ বিদ্ৰূপৰ বিষয় নহয়। সিহঁত ফাগুন মাতিব জনা বসন্তৰ প্ৰেয়সী কেতেকী ফুল। জীৱন বিৰতিৰ অফুল নহয়। সিহঁতৰ অনুভৱৰ একাউণ্টত ধন থাকে। ৰণৰ পাছৰ সাঁচতীয়া লাগিলে লৈ যাব পাৰা সিহঁতৰ ATM। ক'লেই ল'ব পাৰিবা ঋণ। সিহঁতৰ চেঙেলী জেলেপতে পাবা পিন। তুমি কিন্তু দেউলীয়া কৰিব নোৱাৰা সিহঁতৰ দিন। তোমাৰ নিৰুৎসাহৰ এপৰত তোমাক চুটি বাট এটাৰে নিথৈ আহিব পাৰে। উৎসাহৰ বহল এপাৰত তুমি তবধ মানিবা। চুলিত কলপ নঘহা বিশৃংখল ল'ৰাবোৰ আৰু সিহঁতৰ বিসংগত আভূষণ দেখিলে পিঠি নিদিবা। সিহঁত অনুভৱৰ চকীদাৰ, নিচাত নিবনুৱা বিৰহী চৰ্দাৰ নহয়। সিহঁত পৰিভ্ৰমী পক্ষীৰ পথৰ নিৰিখ, বিমুখৰ নিৰ্মুখী সৰল বিৰিখ। পানী নিজম পৰিলে আহিবা চাবলৈ তোমাৰ অহংগেদ। তুমি তমহং হৈ
নৰলে কবা তুমি বহালৈ আহিলে যদি আছে তোমাৰ পুৰণি কোঠাৰ ৰিহান কোণৰ পুৰণি আলমাৰীৰ ড্ৰয়াৰটোত পুৰণি টেলিফোনৰ ডায়েৰীখন বিচাৰি চাবা 10টা মৃত সংখ্যাৰ তলতে ৰঙা পাণ এখিলা অঁকা আছিল ডাল ছিগি অহা ঠাৰি নথকা কাৰ আছিল মনত আছেনে একে আছে চব দিন ৰাতি ৰ'দ বৰষুণ ইয়াত তুমি নাই তাত মোৰ নিচিনা কোনোবা সিমানেই শেষত কি কম মনত পৰিলে চেঙেলি চোলাবোৰ নমাই আনিবা এজাক বৰষুণ মাতি ধুই মেলি চেপি নহয় সেমেকা বুকুত এৰাতি গাপ দি থবা মই কৈছো নহয় তুমি অধীৰ নহয় বধীৰ হবা পুৱালৈ মেলি দিবা খঙত ৰ'দৰ ডাঙত শুনা যিখন দুৱাৰ তুমি আনৰ বাবে খোলা যিখনেদি আলহী আদৰা সেইখনতে তোমাৰ সপ্তপদী ঠিকনা তাত অনুভৱতকৈ দায়িত্বৰ দাম বেছি আৰু মই জানো মই বা মোৰ নিচিনাবোৰ মনৰ বিপাঙত দুখৰ আলমত পুৰণি সাধু কথাহে পাৰিলে অচিনাকি কাৰোবাক এবাৰ শুনাই যাবা আমাৰ প্ৰেমৰ গাথা প্লিজ চুলিত কলপ নগহা বিশৃংখল ল'ৰাবোৰ আৰু সিহঁতৰ বিসংগত আভূষণ দেখিলে পিঠি নিদিবা চুলিত কলপ নগহা আৰু বিশৃংখল ল'ৰাবোৰ আৰু সিহঁতৰ বিসংগত আভূষণ দেখিলে পিঠি নিদিবা সিহঁতবোৰ পুৱতিৰ সেউতাত সেন্দুৰ সনা অপৰাহ নৰেকোটা ভীম পলাশী